হাই ভ্ৰান ৱেলকামৰ ৱেলকাম বেক টু মাই চেনেল যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল আৰু যদি আপোনালোকে মোৰ ৰেগুলাৰ ভিউৰ হয় বা আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল চ' গম পাইছে আৰু ভ্লগটো কি হ'ব আজি আকৌ হস্পিটেল যাব লাগিব ডক্তৰক দেখাব লাগিব আৰু মোৰো গা বেয়া চমেৰানৰো গা বেয়া মানে মোতকৈ বেছি সমেৰানৰ গাটো বেছি বেয়া বাৰু মোৰ তেনেকৈ নহয় মোৰ চৰ্টিজৰ হোৱা নাই মোৰ বেলেগ এটাহে অলপ হেল্থৰ প্ৰব্লেম হৈ আছে আৰু আগতে বাৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ নহয় প্ৰত্যেকশ্বান হস্পিটেল যাব লগা হৈছিল তেনেকুৱা এটা ৰিজনতে মোৰ আজি চেক আপ আছে মানে আজি দেখুওৱাৰ কথা নাছিলে কিন্তু যিহেতু চমেৰানৰ গাটো বেয়া তাক লৈয়ে যাম সেইকাৰণে মই ভাবিলোঁ আজি মোৰটোও দেখাই আহোঁ একেবাৰতে গোটেইখিনি ক'ম বাৰু আৰু আজি অলপ সেনেকুৱাই আৰু লগটো কি হৈছে কি নহয় মই কিয় যাওঁ ডক্টৰে মোক কি ক'লে যদি আগৰ ভিডিঅ'টো চাইছে গম পাইছে অলপ দিন আগত দেখাইছিলোঁ গাইনে কলৰ ৰিষ্টৰ ওচৰত গৈছিলোঁ বুলি যদি সেইটো ভিডিঅ' চাইছে গম পাইছে আজি কি হয় কি নহয় গোটেইখিনি ক'ম ভিডিঅ'টো শেহলৈকে চাই গৈ থাকিম আৰু এইখন হৈছে মোৰখন মানে জুপিত্ৰা দত্ত নামৰ যিখন আছিল হস্পিটেলৰ এইখন সমীৰণৰখন আছিলে আমি এতিয়া যাম আৰু আহি পাই গ'লোহি হস্পিটেল সমীৰণৰ এটা ৰেগুলাৰ চেক আপ যিহেতু তাৰ চৰ্দি জ্বৰ হৈছে ডক্টৰক এবাৰ সোধোঁ আৰু মোৰো এটা চেকআপ আছিল দেখাই লওঁ কাৰণ ভাইৰেলবিলাক হ'লেও ভয় লাগে ন আৰু অলপমান কফি লৈ আহিছিলোঁ কাৰণ ডক্টৰৰ ওচৰত বহি থকাটো বহুত অশান্তিকৰ কি ক'ব আৰু আৰু এইফালে জুবিনদাক ত্ৰিবিউদ্দিত হৈছে আৰু ধুনীয়াকৈ ডক্টৰৰ লগত গোটেইখিনি কনচাল্ট কৰিলোঁ ডক্টৰেও আমাক কিবা কিবি প্ৰেছক্ৰাইব কৰিলে চুদনৰ গ ভাল নহয় পুৰা জ্বৰ চৰ হৈ অৱস্থা নাই বেচেৰা আৰু মোৰো লাহে লাহে আৰম্ভ হৈছে চ' মাহত বোলে আহিব মায়ে কৈছে আহিম আহ মই কৈছো আহি আহে যেতিয়া খবৰ ল'বলৈ ভাতটো খাই যাবলৈকে কৈছো মই মোৰ হেল্পাৰ গৰাকীক মাতিছো তাই ভাত চাত বনাব বাকী মাংস চাংস পাপাই লৈ আহিম বুলি কৈছে যিহেতু আৰু বাকী তলৰ মানে শুৰু দেউতাই এইবিলাক চব্জি তব্জিবিলাক বজাৰ কৰি দিলে মই সৰু দেউতাহঁতক ক'লো এটা ভাত খাবলৈ পিছে দেউতাই বোলে নেখাই ভাত এই তলত মানে কুক গৰাকীয়ে আহি বনাই দিলে একচুৱেলি প্লেনটো পককে হ'ল যে সেইকাৰণে বাকী মই আজি এটা বস্তু অৰ্ডাৰ দিছিলো আগতে দিছিলো আজি আহি পালে মই দেখাও ৰ'ব এইখন আজি আহি পালে মোৰ ভেনিটি মিৰৰখন এখন এইখন মানে ডাঙৰ হয় ন ইয়াৰ লগত মেকআপ কৰিবলৈ বহুত এলাহ লাগে এইখনত বহি বা থ্ৰী ছিক্স এইখন ভাল লাগিছে মোৰ চ' এটা বস্তু মানে ইনষ্টাগ্ৰাম পেজত মই অৰ্ডাৰ দিছিলো বস্তু দেখা দেই আমাৰ ঘৰৰ দুৱাৰ মুখত এটা বস্তু ৰাখিছো সেইটো হৈছে এইটো এইটো মানে ইভিলাই এইটো ৰাখিলে মানে ভাল আৰু মানুহ আহি পেলাই যদি ইভিলাই টো দেখে মানে ভাল আৰু আপোনাৰ বেয়া ইণ্টেনশ্যন লৈ আহিলেও মানে সেই ইনটেনশ্যনটো নাথাকে আৰু ইভিলাই মানে কাটি দিয়ে হা ত' সেইটো মই বনাইছিলোঁ ডিপাৰ্ছ ক্ৰিয়েচন বুলি বা এজনে মোক দিছিলে মৰমতে দিছিলে কিন্তু তেতিয়া তেখেতে পেজটো খোলা নাছিলে কিন্তু মই ক'লো ইমান ধুনীয়া হেণ্ড ক্ৰাফ্টেড বস্তু বনাই থাকা তুমি পেজ এটা কিয় নোখোলা চ' তাই খুলিলে ফাইনেলি আৰু মই সেইকাৰণে তাই কাম এনেও ভাল পাওঁ আজি মই অৰ্ডাৰ দিছিলোঁ কেইটামান বস্তু আৰু আহি পালে তাই হোম ডেলিভাৰী কৰে আপোনালোকেও পাব পাৰে মই চাওঁ হা আনবিং কৰো আপোনালোককো দেখাওঁ ৰ'বাষ্ট ক্ৰিয়েচন চাব পাৰে ইয়াতে ইনষ্টা পেজে ন ফোন নম্বৰ এইবিলাকো দি আছে এতিয়া ৱা ইমান ধুনীয়া বনাইছো মই আপোনালোকক দেখাম হা ফাৰ্ষ্ট মই দিছিলোঁ ছানফ্লাৱাৰৰ এটা বহুত ধুনীয়া এইটো চাওক কিমান কিউট মানে ৱাও মোৰ বহুত বেছি ধুনীয়া লাগিছে এইটো বহুত বেছি ধুনীয়া বহুত বেছি কিউট হয় এইটো ঘৰত ডেক'ৰেট কৰিবলৈ বহুত বেছি ভাল দেন ছেকেণ্ড কি হয় বাৰু মই ধৰিব পৰা নাই এইটো মোৰ আইডিয়া এইটো মই

এইটো বহুত বেছি ধুনীয়া লাগিছে এইটো এনেকে গ্লাছৰ ভাজ চাছত ৰাখিলে মানে বহুত বেছি ধুনীয়া লাগে এইটো চাওকচোন ইমান লাগিছে দেন ফ'ৰ্থটো হৈছে এইটো এইটোতো মানে একদম মজা লাগিছে বহুত কিউট লাগিছে মোৰ এইবিলাক ইমান বেছি ধুনীয়া লাগে একদম ৰুমত থৈ দিবলৈও বেডৰুমত বহুত বেছি ভাল লাগে বা লিভিং ৰুমত থবলৈও ভাল লাগে এইটো ৱাও তাই কিন্তু চেণ্টেড পাৰফিউমেন অল কিবা দিও দিছে বহুত বেছি ভাল লাগিছে মোৰ ৱাও আৰু ইমান মানে এফৰ্ডেবল প্ৰাইচত বনাই দিছে ন বহুত বেছি ভাল লাগিছে দেন তাই মোক গিফ্ট এটা দিছে এইকেইটা গিফ্টকেইটা মই দেখাওঁ ৱাও এইটো কিউ চাওক নাই এইটো ইমান ধুনীয়া এটা বেগ দিছে ৱাও এনেকৈ কিবা কিবি ৰাখিব পাৰি বহুত ধুনীয়া লাগিছে ধুনীয়া এইটো বহুত বেছি ধুনীয়া লাগিছে দেন আৰু এটা বস্তু দিছে কিউ ৰেড কালাৰতে দিছে বাৰু চাওক এইটো সৰু ক্লা এইটো অকণমান ডাঙৰ ক্লাথ চাৰটো ইমান বেছি ধুনীয়া এইটো সৰু এইটো সৰু ক্লাথ চাৰ বহুত বেছি ভাল লাগিছে মোৰ এনেকুৱা গিফ্ট যে ইমান বেছি ভাল লাগে এইডাল লগাই লওঁ বহুত বেছি ভাল লাগিছে আৰু অ' আৰু এটা বস্তু দিছে ইয়াৰৰিংছ দিছে ৱাও ইমান ধুনীয়া লাগিছে ইমান ধুনীয়াকৈ হেণ্ডমেড বস্তুবিলাক বনালে বহুত বেছি ধুনীয়া লাগে এইটো চাওক বহুত ধুনীয়া লাগিছে বহুত বেছি এইটো বহুত বেছি ভাল লাগিছে গতিকে মই আজি ভিডিঅ'টোত দেখাই দিছোঁ আপোনালোকে যদি বিচাৰে অৰ্ডাৰ কৰোঁ বুলি ধুনীয়াকৈ অৰ্ডাৰ কৰিব পাৰে ইমান বেছি ভাল লাগিছে মোৰ ৱাওক থেংক ইউ থেংক ইউ থেংক ইউ দীপাছ ক্ৰিয়েচন আৰু আপোনালোকেও পেজটো ছাপৰ্ট কৰিব ইমান ধুনীয়াকৈ তাই লিখি দিছে থেংক ইউ ফৰ ইউৰ পাৰ্চেছ ইট ট্ৰুলী মিনছ এ লট টু মি ইটছ পিছ ইজ হেণ্ডমেড উইথ লাভ এণ্ড কেয়াৰ জাষ্ট ফৰ ইউ হোপ ইউ লাভ ইট এজ মাছ এজ আই লাভ মেকিং ইন দি পাৰ্চ ক্ৰিয়েশ্যন এইটো আপোনালোকে কণ্টেক্ট কৰিব আৰু পেজটো ইনষ্টাগ্ৰাম পেজটো দিছোঁ ফ'ল' কৰিব মা পাপা আৰু ভণ্টি কলেজৰ পৰা ডাইৰেক্টকৈ আহিলে আৰু তিনিচুকীয়াৰ মোৰ মামাৰ ল'ৰাজনেও আহিছিল আমাৰ ঘৰলৈ গতিকে যিহেতু সিও আছে মই মাক ক'লোঁ যে আমাৰ ঘৰতে ভাতটো খাই যাওক একেবাৰে ভালে ভালো লাগিব পটককৈ সি তেনেকৈ অহা নহয় সেইকাৰণে গোটেইকেইটাকে মাতি দিলোঁ আৰু মই চবৰে কাৰণে এতিয়া চাহ বনাই আছোঁ আৰু গাটো ভাল নহয় যদিও মানে কিছুমানটো কাম কৰিবলগা হয় আৰু মোৰ মোৰ সিমানটো লেভেলত বেয়া হোৱাগে নাই বাৰু দেই স্মিৰণৰ যিটো লেভেলত গা বেয়া হৈছে মোৰ হোৱা নাই কাৰণ তাৰ চৰ্টেজৰ বেছি হৈ গ'ল আৰু সি গাড়ী এ চিটো লয় অফিচ চফিচ অহা যোৱা কৰি থাকোঁতে তাৰ বেছিয়ে হৈ গ'ল মানে আৰু সকলোলৈকে তুলসী আদা জালুক এনেকৈ দি ধুনীয়াকৈ লালচাহ বনালোঁ আৰু সেইটো মানে কাহ জ্বৰত ভাইৰেলত একদম ভাল আৰু মোৰ পাপাৰো অলপ অলপ গাটো বেয়া হৈ আছে জ্বৰ উঠিছে কাহ হৈ আছে সেইকাৰণে পাপাৰ কাৰণেও বনালোঁ আৰু মাহঁতে মানে আহোঁতে লোকেল মুৰ্গী লৈ আহিছিলে কৈছে যে যিহেতু তহঁতৰো গা বেয়া হৈ আছে সকলোৱে মিলি লোকেল মুৰ্গী খাওঁ আৰু মই মোৰ হেল্পাৰগৰাকীক মাতিছোঁ তাই খুব ধুনীয়া বনায় মাংসটো গতিকে মাক কৈছোঁ আজি খাবলৈ আৰু এয়া আমাৰ শহুৰ দেউতাও আহিলে শাহুমা যিহেতু নায়েই গতিকে দেউতাই আহিলে আৰু মোৰ হেল্পাৰগৰাকী আহিলে তাই ধুনীয়াকৈ এতিয়া খানা বনাই আছে এয়া ময়ো লাগি ভাগি দিছোঁ ওচৰতে কেনেকৈ ক'ত কি কৰিব লাগে আৰু মাহঁতক এয়া বহিব দিছোঁ সন্মিৰণো আছে আহিছে আৰু মানুহ আছে গা বেয়া খবৰ ল'ব আহিছে আৰু গোটেইবিলাকে বহি ধুনীয়াকৈ আড্ডা মাৰি আছো আৰু ফ্ৰণ্টত আমি নিউজ লগাই লৈছো জুবিন দাৰ জাষ্টিছৰ কাৰণে আৰু সেয়ে চাই আছো জয় জুবিন দা আজি মা আহিলে পাপা আহিলে আমাৰ বেমাৰ খবৰ ল'বলৈ নিলা খবৰ ল'বলৈ আহিলে ভাতটো খায়ে যা কিবা কিবি ধেৰ লৈ আহিছিলে মই অলপ ভাতটো খায়ে যা সেয়াই খাবি আৰু মায়ে বনাম বুলি কৈছিলে মই তো নালাগে সদায় বনাই থাকি এতিয়া মাংস আহিলেও ভাত বনাই খুৱাবনে সেইকাৰণে আৰু ধুনীয়াকে ভাত বনাই আছে সেইকাৰণে ওচৰত বিয়া হলে ভাল হয় না আমাৰ খানা বনাইছে ৰ'ব দেখোন আৰু মায়ে বনাইছে এটা কেনে কা পাইছা গা এটা কাটো স্কুৰা বেমাৰী যেন লাগিছে আৰু বেমাৰী হয় তুমি ই এতিয়াহে মাত লৈছে আজি ডক্টৰৰ সৰটো দেখাব যাব লগা হলতে মেডিসিনো দিছে পাৰ কথা আমাৰ মা আৰু বাপায়ে আহিলে ইয়া মা ঘৰ নাই যে ইয়াতে হয়নে হুম এতিয়া তোমাৰ কাৰণে কি বনাই আছে চিকেন স্যুপ চিকেন স্যুপ বনাই আছে নাকামা আপোনালোকে দেই আমাৰ দুটা গা বেয়া বুলি খবৰ পাই আহি গৈছে মাহঁত হলেও মোৰ মাহঁতক বনাবলৈ দিয়া নাই বাৰু মোৰ হেল্পাৰ গৰাকীয়ে বনাইছে হয়নে বেয়া লাগে নহয় মাহঁতক আকৌ বনাবলৈ দিবলে সেইকাৰণে হেল্পাৰ কথাটো কৈ দিয়া মানুহে অলকে বুজিব অ মাহত আহিছে মই বনাবলৈ নিদিলো মায়ে নিজে বনাম বুলি কৈছে মোৰ বেয়া লাগিলে গতিকে মোক যি গৰাকীয়ে হেল্প কৰে মই ল'লো হব তেখেতৰ হাতে আমি খাই থাকো আজি মাহঁতকো টেষ্ট কৰাই চাওঁ মায়েও অলপ ৰেষ্ট পালে হয় নে নে মায়ে বনাই দিলে চুপ আৰু চুপটো একদম গৰমা গৰম হয় আৰু এইটো খাই দিলে যে চৰ্দি একেবাৰে নোহোৱা হৈ যায় বহুত বেছি ভাল লাগে গৰম নোৱাৰিবা চুবলৈ ফাইনেলি খানা হৈ গ'ল এয়া হৈছে ভাত আৰু অলপমান দালি আমি মাংস থাকিলে দালি নাখাওঁৱেই মাহঁতৰ কাৰণে বনাইছোঁ এয়া ছালাড অলপমান চব্জি আৰু এয়া মিক্স ভেজ আলু ভাজিটো ভণ্টিৰ কাৰণে বনাইছোঁ আৰু এয়া মিক্স ভেজ আমাৰ কাৰণে আৰু এয়া হৈছে লোকেল চিকেন কালাৰটো ইমান বেছি ধুনীয়া হৈছে আৰু আমি সকলোৱে খাবলৈ বহিলোঁ ভাল লাগিলে আৰু আজিৰ ভ্লগটো এটা নৰ্মেল ডেইলি ভ্লগ যিসকল মোৰ ছাবস্ক্ৰাইবাৰ তেওঁলোকৰ কাৰণে যিহেতু তেওঁলোকে ডেইলি ভ্লগ বিচাৰে সেইকাৰণে দিলোঁ এইটো ভ্লগ